কংগ্ৰেছৰ ৰাষ্ট্ৰীয় নেতৃত্বই হাতৰ ছবিত প্ৰতিদ্বন্দ্বিতা কৰাৰ পৰামৰ্শ দিয়াৰ পিছত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এজেপিৰ সভাপতি লুৰিণজ্যোতি গগৈ। বিজেপিৰ প্ৰতিহত কৰাৰ স্বাৰ্থত আলোচনাৰ জৰিয়তে সকলো সমাধান কৰা হ'ব বুলি মন্তব্য কৰে লুৰিণে। আনহাতে ডিব্ৰুগড় সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব নেকি কৰা প্ৰশ্নত তাৎপৰ্যপূৰ্ণ উত্তৰ দিলে লুৰিণজ্যোতি গগৈ। 14টা সিট আছে অসমত আৰু 14টা বিৰোধী ৰাজনৈতিক দলে এতিয়া আমি ঐক্যবদ্ধ হৈ আছোঁ। গতিকে আলোচনা বিলোচনা কৰি সিদ্ধান্ত ল'বলৈ সময় লাগিব, ধৈৰ্য ধৰিবও লাগিব। মই ভাবোঁ যে আমিও এই কথা কৈছোঁ যে যিহেতু তেওঁলোকৰ ৰাষ্ট্ৰীয় নেতৃত্বই কথাটো কৈছে, ৰাষ্ট্ৰীয় স্তৰত ইণ্ডিয়া আছে, কথা বতৰা পাতি নিষ্পত্তি কৰিব লাগিব। তেওঁলোকৰ ৰাষ্ট্ৰীয় নেতৃত্ব অৰবিন্দ কেজৰিৱাল ডাঙৰীয়া আছে, খাৰ্গে ডাঙৰীয়া আছে, কথা বতৰা পাতি নিষ্পত্তি কৰিব। গতিকে আমাৰ পৰ্যায়ত আমি কথা বতৰা পাতিছোঁ, বিষয়সমূহ পেছ কৰিছোঁ। যোৱাকালিও মই গৈছোঁ, তাত যাওঁতেও মই কৈছোঁ মোৰ বিৰোধী ঐক্য মঞ্চৰ সাধাৰণ সম্পাদকৰ যিটো দায়িত্ব মই কৈ আহিছোঁ যে কি চলি আছে, কি কৰাটো উচিত, কেনেকৈ আগবঢ়াটো উচিত, সেই সম্পৰ্কত মই মোৰ চিন্তা দৃষ্টিভংগী আগৰ পৰা স্পষ্ট, আজিও স্পষ্ট আৰু সদায় স্পষ্ট। লুৰিণজ্যোতি গগৈ ক'ৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰে? এইটো সময়লৈ অপেক্ষা কৰক, অকণমান সময় দিয়ক। নগাঁওলৈ চোৰাংভাৱে সৰবৰাহ চীনা নহৰু। নগাঁৱৰ পাইকাৰী বজাৰত 350ৰ পৰা 400 টকা দৰত বিক্ৰী হৈছে চীনা নহৰু। জি এছ টি ফাঁকিৰে নগাঁৱলৈ সৰবৰাহ হৈছে নহৰু। কুম্ভকৰ্ণৰ নিদ্ৰাত নগাঁৱৰ যোগান বিভাগ। ভাৰত বাংলা সীমান্তৰে মেঘালয় হৈ চোৰাংভাৱে নিতৌ সৰবৰাহ হৈছে নহৰু। সাংবাদিকৰ কেমেৰা দেখি পলায়ন পাইকাৰী ব্যৱসায়। যি সময়ত ৰাজ্যত মহঙা হৈ উঠিছে নহৰু, নহৰুৰ জুই চাই দাম প্ৰতি কেজি নহৰুত 400 পৰা 450 টকা পৰ্যন্ত হৈছেগৈ দাম। তেনে সময়তে এটা চাঞ্চল্যকৰ তথ্য যে নগাঁওলৈ চোৰাংভাৱে সৰবৰাহ কৰা হৈছে চীনা নহৰু। নগাঁৱৰ পাইকাৰী বজাৰত 350ৰ পৰা 400 টকাৰ দৰত বিক্ৰী কৰা হৈ আছে চীনা নহৰু। জি এছ টি ফাঁকিৰে নগাঁওলৈ সৰবৰাহ হৈছে নহৰু। কুম্ভকৰ্ণৰ নিদ্ৰাত নগাঁৱৰ যোগান বিভাগ। ভাৰত বাংলা সীমান্তৰে মেঘালয় হৈ চোৰাংভাৱে নিতৌ সৰবৰাহ হৈ আছে নহৰু। সাংবাদিকৰ কেমেৰা দেখি পলায়ন পাইকাৰী ব্যৱসায়। আগবঢ়াম নগাঁৱৰ পৰা আমাৰ সাংবাদিক নীলোৎপল বৰাৰ বিশেষ ৰিপৰ্ট। নহৰুৰ চোৰা দামে বৰ্তমান সমগ্ৰ ৰাজ্যতে ব্যাপক ৰাইজক হাৰাশাস্তি কৰিছে, কিন্তু এই মুহূৰ্তত আমি আন এটা দৃষ্টাংশ দেখুৱাইছোঁ। নগাঁৱত বৰ্তমান চোৰাংভাৱে চীনৰ পৰা সৰবৰাহ হোৱা চোৰাং নহৰুৱে বৰ্তমান নগাঁৱৰ বজাৰ ভৰি পৰিছে। আমি দেখুৱাইছোঁ, এইটো হৈছে চীনৰ চাওক, ইয়াৰ চীনা ভাষাত লিখি থোৱা, ইয়াৰ লুকুৱাই থোৱা আছিলে, আমি উদ্ধাৰ কৰিছোঁ। ইয়াত গুড ফাৰ্মাৰ নামৰ এটা চীনৰ এটা কোম্পানীয়ে ইয়ালৈ চোৰাংভাৱে নহৰু সৰবৰাহ কৰিছে আৰু ইয়াৰ চাওক চীনা ভাষাত লিখা আছে, চীনা ভাষাত লিখা আছে এইসমূহ নহৰু থলুৱা নহৰুৰ দৰে 450 টকা 350 টকা দৰত বিক্ৰী কৰা হৈছে। নহৰুৰ দাম বৰ্তমান 450 টকা 350 টকা থলুৱা নহৰুৰ দাম, কিন্তু চীনা নহৰুৰ দাম বৰ্তমান 100 টকা 150 টকা আৰু এয়া নহৰু বজাৰ, এয়া চাওক চীনা নহৰু এনেকুৱা হয়, দেখিবলৈ কোনো পাৰ্থক্য নাইকিয়া। গতিকে সাধাৰণ ৰাইজে গম নাপায় যে এয়া চীনৰ নহৰু নে অসমৰ স্থানীয় নহৰু বা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা অহা নহৰু। কিন্তু আমি দেখুৱাইছোঁ, এয়া চাওক, বিভিন্ন দোকানত আমি যেতিয়া গৈছিলোঁ তেতিয়া সেই লেবেলবিলাক ফালি পেলোৱা হৈছে কাগজবিলাক, কাৰণ যিহেতু সাংবাদিক অহাৰ লগে লগে ইয়াৰ পৰা ফালি পেলোৱা হৈছে। কিন্তু বৰ্তমান আমি এটা কথা কৈছোঁ যে ইয়াত আমি ইয়াত আহি পেলাই আমি এই দোকানখন উদ্ধাৰ কৰিছোঁ, বিভিন্ন ঠাইত আছে। এতিয়া নগাঁৱত বৰ্তমান চীনা নহৰু সৰবৰাহ কৰা হৈছে, নগাঁৱৰ বিভিন্ন প্ৰান্তত বৰ্তমান চীনা নহৰুৱে ভৰি পৰিছে, প্ৰায় 350 টকা 400 টকা দামত বিক্ৰী কৰা হৈছে আৰু থলুৱা নহৰু দামত বিক্ৰী কৰা হৈছে। মই দেখুৱাইছোঁ আন এখন দোকানত ঢাকি থোৱা হৈছিলে, এয়া ত্ৰিপাল দি ঢাকি থোৱা হৈছিলে, আমি যেতিয়া আহি পেলাই উদ্ধাৰ কৰিছোঁ। এইদৰে চাওক, এইবোৰ হৈছে, এইবোৰ হৈছে চীনা নহৰু, ইয়াৰ যিটো লেবেল আছিলে এইটো ফালি পেলোৱা হৈছে, সাংবাদিক অহাৰ লগে লগে লেবেল ফালি পেলোৱা হৈছে, ইয়াত এয়া হৈছে চীনা নহৰু। এইদৰে বৰ্তমান দেখিবলৈ পোৱা গৈছে। কাৰ এইখন দোকানখন? কাৰ দোকানী নাই ইয়াত, চীনা নহৰু আপুনি দোকানীখন নহয়, এনেই আপুনি মোৰ এইটো দোকান চোৰাংভাৱে নহৰু সৰবৰাহ কৰা, চোৰাংভাৱে ইয়ালৈ নগাঁৱলৈ নহৰু সৰবৰাহ কৰা এইসকল ব্যৱসায়ীক গ্ৰেপ্তাৰ কৰা, এইসকল ব্যৱসায়ীক, এই আমি যি থলুৱা এই ইয়াৰ ব্যৱসায়ীৰ কথা নকয়, যিসকলক দিছে, কিন্তু যোনে ইয়াত যোগান ধৰিছে, কোনে যোগান ধৰিছে, তেওঁলোকে বৃহৎ এক জালিয়াতি কৰিছে, চোৰাংভাৱে ইয়ালৈ নহৰু সৰবৰাহ কৰা হৈছে, জি এছ টি ফাঁকি দিয়া হৈছে, কৰ ফাঁকি দিয়া হৈছে, তাৰোপৰি চীনৰ নহৰু, চীনৰ সামগ্ৰীৰ ওপৰত এনেই সন্দেহ আছে, চীনত বৰ্তমান ভয়াৱহ ৰোগৰ প্ৰাদুৰ্ভাৱ ঘটিছে, সেই সময়ছোৱাত চীনৰ পৰা ইয়ালৈ সামগ্ৰী সৰবৰাহ হৈ থকাটো ভয়ংকৰ কথা আৰু
আমি দেখুৱাইছো বৰ্তমান নগাঁৱৰ যি পাইকাৰী বজাৰত বৰ্তমান দেখিবলৈ পোৱা গৈছে যে বিভিন্ন স্থানত লুকুৱাই থোৱা অৱস্থাত চীনা নহৰু উদ্ধাৰ কৰা হৈছে আৰু এই ক্ষেত্ৰত যোগান বিভাগে বৰ্তমান নিৰীক্ষণ গ্ৰহণ কৰা বিষয়টোৱে ৰহস্যৰ সৃষ্টি কৰিছে। আৰু ইফালে মাত্ৰ 10 কিলোমিটাৰ দূৰত্বত প্ৰায় 200 টকাৰ পাৰ্থক্য নহৰুৰ দামৰ অসমত 400 টকাৰো অধিক কিন্তু চুবুৰীয়া পশ্চিমবংগত প্ৰতি কিলো নহৰুৰ দাম 200ৰ পৰা 240 টকা। অসমৰ পৰা মাত্ৰ 10 কিলোমিটাৰ দূৰত্বত প্ৰায় আধা দামত বিক্ৰী হৈ আছে নহৰু। কিন্তু অসমত অসাধু ব্যৱসায়ীয়ে আকাশলংকী মূল্যবৃদ্ধিৰে মাধমাৰ সুধাইছে সাধাৰণ গ্ৰাহকক। ইমানৰ পাছতো নীৰৱ চৰকাৰ প্ৰশাসন, অসাধু ব্যৱসায়ীক নাকি লগাবলৈ কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই ৰাজ্যৰ যোগান বিভাগে। আকবৰহাম তামাৰ হাতৰ পৰা আমাৰ সাংবাদিক শ্বহীদুল হকৰ ৰিপৰ্ট। মই বৰ্তমান উপস্থিত আছো পশ্চিমবংগৰ বাৰবিশাত আৰু বাৰবিশাৰ পাইকাৰী বজাৰত মই বৰ্তমান উপস্থিত আছো আৰু পাইকাৰী বজাৰত আমি চাম যে আচলতে নহৰুৰ দাম কিমান। মই মোৰ সহযোগীক অনুৰোধ জনাইছোঁ পাইকাৰী বজাৰৰ নহৰু আমি আপোনালোকক দেখুৱাবলৈ আমি যত্ন কৰিছোঁ। ইয়াতে মালিক আছে, দোকানৰ মালিকৰ লগত আমি কথা পাতিম। তাৰ আগতে আমি দোকানখন আগত দেখুৱাবলৈ আমি যত্ন কৰিছোঁ। ইয়াতে চাওক কিমান নহৰু ইয়াতে ৰাখি দিয়া হৈছে। এই নহৰু মই কিন্তু বেছি নহৰু বেছিভাগ নহৰু পশ্চিমবংগৰ পৰা অসমলৈ ৰপ্তানি কৰা হয়, অৰ্থাৎ অসমৰ পৰা আমদানি কৰি লৈ যায়। কিমান দৰত ইহঁতে বিক্ৰী কৰে, বৰ্তমান কি দৰ, সেইখিনি কথাও আমি জানিবলৈ চেষ্টা কৰিম। আমি কথা পাতিব বিচাৰিম দোকানীৰ লগত। আমাৰ এখানে ৰচুন পাইকাৰী হোলচেল বিক্ৰী হয়, তো ছোটটা আছে 200 টাকা কিলো এবং বড়টা আছে 240 টাকা কিলো। যেহেতু এগুলো নতুন রসুন, কাঁচা রসুন, এক সপ্তাহ আগে বাজার ছিল 300 টাকা, আজকে বাজার হলো 240 টাকা। হয়তো আমরা আশা করছি এক সপ্তাহ পরে এই রসুনই 180 টাকা হবে বড়টা এবং 150 টাকা হবে ছোটটা। আলু কত করে? আলু 12 টাকা, 13 টাকা, কোয়ালিটির উপরে মেইনটেন্স করেই দামটা হয়। পেঁয়াজ আছে 20 টাকা, 22 টাকা, নিম্নতর 15 টাকা, হ্যাঁ খুব ভালো হলে 22 টাকা, 23 টাকা। আচ্ছা ধন্যবাদ। ধন্যবাদ। আমি কথা পাতিলো দোকানৰ গৰাকীৰ লগত। দোকানৰ গৰাকীয়ে কিন্তু আমাক জানিবলৈ দিলে আচলতে যি নহৰু, সেই নহৰুৰ বৰ্তমান বাৰবিশাত বজাৰ মূল্য হল 200 টকাৰ পৰা 240 টকা বা 20 টকালৈকে ইহঁতে বিক্ৰী কৰে। আৰু এই নহৰুসমূহ বেছিভাগ নহৰুৱে কিন্তু অসমলৈ ৰপ্তানি কৰা হয়। কিন্তু অসমত যদি আমি যাওঁ, আমি নামনি অসমৰ কথাই কওঁ বা উজনি অসমৰ কথাই কওঁ, প্ৰতিটো ঠাইতে কিন্তু দেখা গৈছে 400 টকাতকৈ ওপৰত। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। লোকসভা নিৰ্বাচনৰ বাবে সাজু হৈছে বিজেপি। নিৰ্বাচনী প্ৰচাৰৰ বাবে গুজৰাটৰ পৰা গুৱাহাটীলৈ অনা হৈছে এখন বিশেষ বাহন। অত্যাধুনিক লাইট প্ৰধানমন্ত্ৰী মোদীৰ ফটোৰে সজোৱা হৈছে বাহনখন। অসমত নিৰ্বাচনী প্ৰচাৰত প্ৰধানমন্ত্ৰীয়ে অংশগ্ৰহণ কৰিব এই বাহনখনেৰে। এখন বিশেষ বাহন গুজৰাটৰ পৰা অনা হৈছে। সম্পূৰ্ণ গেৰুৱা ৰঙেৰে সজাই পৰাই তোলা হৈছে বাহনখন, য'ত আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ফটো। নিৰ্বাচনী প্ৰচাৰ অভিযানৰ বাবে গুজৰাটৰ পৰা গুৱাহাটীলৈ অনা হৈছে এই বিশেষ বাহনখন। ইতিমধ্যে এই বাহনখনে দৃষ্টি আকৰ্ষণ কৰিছে বহুজনৰে। অত্যাধুনিক লাইট সংযুক্ত হৈ আছে প্ৰধানমন্ত্ৰী মোদীৰ কেইবাখনো ফটোৰে সজোৱা হৈছে বাহনখন। অসমত নিৰ্বাচনী প্ৰচাৰত প্ৰধানমন্ত্ৰীয়ে অংশগ্ৰহণ কৰিব এই বাহনখনেৰে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পুনৰ গঁড়ৰ মৃত্যু। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলত উদ্ধাৰ গঁড়ৰ মৃতদেহ। মোনাবিলৰ সমীপৰ পৰ্যটন পথৰ কাষত উদ্ধাৰ হয় গঁড়টোৰ মৃতদেহ। বাঘে আক্ৰমণ কৰাৰ ফলত বয়স্ক মাইকী গৰ্জনীৰ মৃত্যু হোৱা বুলি সন্দেহ প্ৰকাশ কৰিছে উদ্যান কৰ্তৃপক্ষই। গৰ্জনীৰ দেহত বাঘে আক্ৰমণ কৰা চীন পোৱা হৈছে বুলিও জানিবলৈ দিছে উদ্যান কৰ্তৃপক্ষই। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পুনৰ গঁড়ৰ মৃত্যু। অৱশ্যে এইবাৰ চোৰাং চিকাৰীয়ে হত্যা কৰা নাই,
এইবার বাঘৰ আক্ৰমণত গৰৰ মৃত্যু হোৱা বুলি সন্দেহ প্ৰকাশ কৰা হৈছে। প্ৰাথমিক যি তদন্ত এই তদন্তত এই কথা কৈছে উদ্যান কৰ্তৃপক্ষই। উদ্যানখনৰ কহৰা বনাঞ্চলত উদ্ধাৰ কৰা হৈছে এটি মাইকী গঁড়ৰ মৃতদেহ। বাঘে আক্ৰমণ কৰাৰ ফলত বয়স্ক মাইকী গঁড়জনীৰ মৃত্যু হোৱা বুলি সন্দেহ প্ৰকাশ কৰিছে উদ্যান কৰ্তৃপক্ষই। গঁড়জনীৰ দেহত বাঘে আক্ৰমণ কৰা চিন স্পষ্ট ৰূপত দেখিবলৈ পোৱা হৈছে বুলিও জানিবলৈ দিয়ে উদ্যান কৰ্তৃপক্ষই। মহানগৰীত সংঘটিত হৈছে এটা চাঞ্চল্যকৰ অপহৰণ কাণ্ড। ছয় মাইলৰ পৰা পোন্ধৰ বছৰীয়া কিশোৰীক অপহৰণ। পাঁচ ফেব্ৰুৱাৰীতে সংঘটিত হৈছিল অপহৰণ কাণ্ড। বজাৰ কৰিবলৈ আহোঁতেই কিশোৰীগৰাকীক অপহৰণ। পাঁচ দিনে উদ্ধাৰ কৰিব পৰা নাই অপহৃত কিশোৰীক। অপহৰণৰ তিনিদিন পিছত কিশোৰীগৰাকীয়ে ফোন কৰিছিল মাতৃলৈ। অজ্ঞাত মহিলাৰ মোবাইলৰ পৰা ফোন কৰিছিল কিশোৰীগৰাকীক। কিশোৰীগৰাকীক অনৈতিক কাৰ্যত লিপ্ত কৰোৱাৰ অভিযোগ। কিশোৰীগৰাকীৰ ফোনৰ পাছতে দিছপুৰ থানাত ভুক্তভোগী পৰিয়ালৰ এজাহাৰ। বৰ্তমান বন্ধ হৈ আছে কিশোৰীগৰাকীয়ে ফোন কৰা অজ্ঞাত মহিলাগৰাকীৰ মোবাইল নম্বৰ। দিছিল কিবা আনবাৰ কাৰণে তাৰ পৰা কিডনেপ হৈছিল। কোন ক'ত গৈছিল? ছিক্স মাইলৰ। কি কৰিব গৈছিল? কাপোৰ আমাৰ গৈছিল কিবা। তাৰপিছত তাই নাই, পাঁচ তাৰিখৰ পৰা নাই। তাৰপিছত কিবা ফোন চোন কৰিছিল? অঁ ফোন মাৰিছিল তাই, ফোন মাৰিছিল। ফোন মাৰি কিনে দুই মিনিট কথা পাতিছি যে মই কিবা দুটা এটা ল'ৰা দুটা মাইকী আনিছে কিডনেপ কৰি কিনে এনেকুৱা কৈছে। কিবা বেয়া কাম চলাই তাই বোলে এনেকুৱা নাই ফাৰ দিয়া নাই। তাই কিবা ফেলাটত আছে, ফেলাটত নালমাৰীত আছে বুলি এনেকুৱা কৈছে। এতিয়া কেছ দিছোঁ তেজপুৰ। পোন্ধৰ চলি আছে। কংগ্ৰেছ দলৰ ভৱিষ্যত শূন্য। ৰাহুল তথা গান্ধী পৰিয়ালৰ নেতৃত্বত দললৈ নাহে কোনো নতুনত্ব। দেশৰ সাধাৰণ নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছ দলক কঠোৰ সমালোচনা কৰিলে প্ৰাক্তন ৰাষ্ট্ৰপতি তথা জীৱনজোৰা কংগ্ৰেছ নেতা প্ৰণৱ মুখাৰ্জীৰ কন্যা শৰ্মিষ্ঠা মুখাৰ্জীয়ে। ৰাহুল গান্ধীক সমালোচনা কৰি ক'লে, যেতিয়ালৈকে কংগ্ৰেছত ৰাহুল গান্ধী থাকিব, কংগ্ৰেছৰ নেতৃত্বত ৰাহুল গান্ধী থাকিব, তেতিয়ালৈকে কংগ্ৰেছত নতুন চিন্তাৰ উন্মেষ নঘটিব, কোনো নতুন নেতা নোলাব। কংগ্ৰেছৰ আজিৰ অৱস্থাত চল্লিছখনো আসন লাভ কৰিবলৈ সক্ষম নহয় বুলি কৰা মমতা বেনাৰ্জীৰ মন্তব্য মনত পেলাই দিলে শৰ্মিষ্ঠা মুখাৰ্জীয়ে। শৰ্মিষ্ঠা মুখাৰ্জীয়ে ক'লে, ইণ্ডিয়া এলায়েন্সৰ অন্যতম সহযোগী দলেৰে কংগ্ৰেছৰ প্ৰতি এনে পুতৌ লগা দৃষ্টিভংগী। আজিৰ কংগ্ৰেছ নেতাই কংগ্ৰেছৰ প্ৰকৃত আদৰ্শ মানি নচলে বুলিও অভিযোগ শৰ্মিষ্ঠা মুখাৰ্জীৰ। প্ৰশ্ন কৰিলে, বাৰে বাৰে অসফল হোৱাৰ পিছতো প্ৰতিটো নিৰ্বাচনত কিয় ৰাহুল গান্ধীকে প্ৰক্ষেপ কৰা হয়? अभी समय आ गया है कि कांग्रेस गांधी नेहरू परिवार की नेतृत्व से मतलब दूसरे देखे, दूसरे लोगों को चांस दे, क्योंकि जो लीडर 2014 में 2019 में राहुल गांधी पार्टी की फेस थे, राहुल गांधी कैंपेन की फेस थे, लेकिन लगातार पार्टी बुरी तरह से हार रहे हैं। और अभी जो दो महीने बाद चुनाव आने वाले हैं उसमें भी सभी को पता है कि कांग्रेस के क्या हाल हैं। लेकिन उसके बावजूद भी जिस तरह से राहुल गांधी को प्रोजेक्ट किया जा रहे हैं कि उसको उनका अलावा एज इफ कोई है ही नहीं, तो दूसरा कोई पार्टी में ऐसे बीजेपी में ऐसे हो सकता है क्या? अभी जो स्थिति है तो कांग्रेस पार्टी के फ्यूचर निल, सिंपल निल। उनकी इंडी अलायंस की ममता बनर्जी ने कहा है कि कांग्रेस इस बार शायद 40 भी पार नहीं करेंगे। अब उनकी अलायंस इस तरह की पार्टनर इस तरह की बातें कह रहे हैं, तो आई मीन पूरी तरह से मुझे लगता नहीं कि कांग्रेस की कोई फ्यूचर है। और मेरे हिसाब से, आप मुझसे बिल्कुल सहमत ना हो, लेकिन मेरे हिसाब से जब तक ये राहुल गांधी या गांधी परिवार कांग्रेस की फेस रहेंगे, तो कांग्रेस में नया लीडरशिप की, नए चेहरे की और नए सोच की जो एक जरूरत है वो ये हो नहीं सकता। विरोधी दलक केने व्यवहार करिबो लागे हिया कांग्रेसे मोदी सरकारो पर शिक्षा लुआ उचित।
জীৱনজোৰা কংগ্ৰেছ নেতা তথা প্ৰাক্তন ৰাষ্ট্ৰপতি প্ৰণৱ মুখাৰ্জীৰ পাছত কংগ্ৰেছ দলৰ পৰা প্ৰধানমন্ত্ৰী হোৱা পি ভি নৰসিংহ ৰাওলৈ মোদী চৰকাৰে ভাৰত ৰত্ন আগবঢ়োৱাক লৈ এই মন্তব্য কৰিলে শৰ্মিষ্ঠা মুখাৰ্জীয়ে। শৰ্মিষ্ঠা মুখাৰ্জীয়ে লগতে আন এক গুৰুতৰ অভিযোগ আনিলে ছোনিয়া গান্ধীৰ বিৰুদ্ধেও। পিতৃ প্ৰণৱ মুখাৰ্জীৰ অনুৰোধ সত্ত্বেও পি ভি নৰসিংহ ৰাও নশ্বৰদেহক সন্মান জনোৱা নাছিল ছোনিয়া গান্ধীয়ে। कांग्रेस के अंदर जिस तरह से उनकी प्राइम मिनिस्टरशिप का बाद जिस तरह से उनको नज़रअंदाज किया गया, और कल भी मैंने एक ट्वीट में देखा, यह कांग्रेस की कोई ऑफिशियल सोशल मीडिया की ऑफिस बेयरर के ट्वीट से कांग्रेस के बाकी प्राइम मिनिस्टर्स की तस्वीर है, लेकिन नरसिम्हा राव मिसिंग है, और उसमें मैंने टिप्पणी भी की। तो जिस तरह से उनको नज़रअंदाज किया गया, जिस तरह से ह्यूमिलिएट किया गया, नरसिम्हा राव जी का देहांत का बाद उनकी बॉडी सोनिया गांधी जी ने 24 अकबर रोड पे आने के लिए नहीं गया, और ये मैंने अपने फादर की डायरी से मैंने पूछा, मैंने देखा कि मेरे फादर ने उनको बोला था भी कि मतलब गेट खोल दीजिए, लेकिन वो बिल्कुल वो चुप रहे, मतलब कोई अलाउ ही नहीं किया। तो इस तरह से जो ह्यूमिलिएट किया, तो आज पी वी नरसिम्हा राव जी का एक जो रिकग्निशन मिल रही हैं, जो उन जो डिज़र्व करते हैं, और हैरानी की बात है ये रिकग्निशन आ रहे हैं मोदी सरकार की तरफ से। प्रणब मुखर्जी जो कि एक लाइफ लॉन्ग कांग्रेस पर्सन रहे, उनका रिकग्निशन आया मोदी गवर्नमेंट से। पी वी नरसिम्हा राव जो कि कांग्रेस की प्राइम मिनिस्टर कांग्रेस की प्रेसिडेंट रहे, उनके रिकग्निशन आ रहे हैं मोदी सरकार की तरफ से। तो मैं ये बोलूँगी कि ये मोदी सरकार की बहुत ही बढ़प्पन है कि वो दूसरे पार्टीज़ के लोगों को भी सम्मान देते हैं, और इससे पहले गुलाम नबी आज़ाद, इससे पहले तरुण गोगोई, इनको भी सम्मान दिया गया, पद्म विभूषण दिया गया। तो ये कांग्रेस जो इंक्लूसिविटी की बात करते हैं, तो मुझे लगता है ये इंक्लूसिविटी पार्लियामेंट्री डेमोक्रेसी में किस तरह से एक ऑपोजिशन को भी सम्मान होना चाहिए, ये बात उनको मोदी सरकार से सीखनी चाहिए। আর শর্মিষ্ঠা মুখার্জীয়ে এখন অভিযোগ পত্র প্রেরণ করেছে রাহুল গান্ধীর পিতৃ প্রণব মুখার্জী আর কংগ্রেস দলে চরিত্রর আঙুলি তোলার অভিযোগে পত্র প্রেরণ করেছে প্রাক্তন কংগ্রেস নেত্রীগুলি। সোশিয়াল মিডিয়াত চরিত্র হনন করা হয়েছে প্রণব মুখার্জীক। ন্যায়ের কথা কোয়া রাহুল গান্ধীয়ে সঙ্গে কথা থাকা লোকে করা অন্যায়ের বিচার করক বলে মন্তব্য শর্মিষ্ঠা মুখার্জী। ये एक बंदा जो कांग्रेस सोशल मीडिया से फॉर्मली है या नहीं मुझे नहीं पता, लेकिन कांग्रेस के बड़े बड़े लीडर्स उनको फॉलो करते हैं, कांग्रेस की सोशल मीडिया के जो बहुत सारे मतलब सीनियर इम्पॉर्टेंट लोग हैं उसको फॉलो करते हैं, वो लगातार गंदे शब्दों से मेरा फादर को ऊपर अटैक कर रहे थे, और उसमें से मतलब सेक्शुअल एलिगेशंस, कैरेक्टर असैसिनेशंस, ये भी इंसिनुएट करना कि प्रणब मुखर्जी एक सेक्शुअली पर्वर्ट थे। तो इस तरह के ये मुझसे बर्दाश्त नहीं हुआ। आप जो भी कह सकते हो कि प्रणब मुखर्जी राहुल गांधी की कांग्रेस शायद सोचते हैं कि ये कांग्रेस गांधी परिवार की एक जमींदारी है, और जिसको भी जो मर्जी में वो दे दे, कोई मेरिट की किसी की मेरिट की जरूरत नहीं है, जिसको उनका मर्जी मनचाहे दे दे। तो ये तक भी बोला गया कि तेरे बाप क्या एक काउंसिलर की चुनाव जीत सकते हैं, और मेरा फादर के बारे में मतलब ऑलमोस्ट इंसिनुएटिंग दैट ही वाज अ सेक्सुअल पर्वर्ट, यू नो। सो ये मतलब बर्दाश्त मैं करूंगी भी नहीं, और किसी को भी करना नहीं चाहिए। तो इसलिए मैंने डिसाइड किया कि ये लेटर मैं लिखूं। और राहुल गांधी न्याय का बात करते हैं, तो पहले तो न्याय अपने जो उनके आसपास के लोग हैं उनके द्वारा जो अन्याय हो रहे हैं पहले उसको वो ठीक करे, तो फिर जाके जनता को सामने न्याय की बात करें। इस तरह की भाषा से अपने ही लीडर को और उनकी बेटी को इस तरह की भाषा से सेक्सुअल अब्यूज किए जा रहे हैं, अभी तक जितना मेरे नॉलेज में है इसका कोई कंडमनेशन भी नहीं आया। भारत और गौरव गुटे विश्वते यार सम्मान स्ट्रांग माने माइथन स्टील। মুখা খোল খাব।